নমস্কাৰ এইটো ভিডিঅ'ত আমি বাইনাৰী নাম্বাৰ সিস্টেম বেস 2 এডিশন কেনেকা কৰে এটো চাম ওকে বাইনাৰী নাম্বাৰ সিস্টেমত আমি চাইছিলো পসিবল নাম্বাৰ কি আছিল 0 আৰু 1 ওকে সো ফাৰ্স্ট আমি এটা বেসিক দি মুভ কৰিছো ওকে সাপোজ আমি জাস্ট 1 + 1 এড কৰিছো ওকে 1 + 1 এড কৰিলে কিমান হ'ব 2 2 টো পসিবল নাম্বাৰ হয় জানো নহয় আমি কি কৰিম 2 ৰ পৰা বেস টো মাইনাস কৰি দিম বেস টো ইটা আমাৰ কিমান বেস 2 তো आंसर কিমান হৈ যাব 0 তো ইয়াতে হৈ যাব 0 কেবাৰ সাবট্ৰাকশন কৰিলো 1 টাইম ওকে তো ইয়াতে আহি যাব এটা ক্যাৰি 1 তো ইয়াতে একো নাই সো আহি যাব 1 ওকে সো এতিয়া আমি কেটামান নোট লাখি লম এতে ওকে যেটো বাইনাৰী নাম্বাৰ সিস্টেমৰ কাৰণে বহুত ইম্পৰ্টেন্ট ওকে যদি আমি 0 + 1 কৰো কিমান হৈ যাব 1 যদি 1 + 0 কৰো এটো হৈ যাব 1 যদি 0 + 0 কৰো তো হৈ যাব 0 আৰু যদি 1 + 1 কৰো তেতিয়া হৈ যায় 0 আৰু এটা ক্যাৰি আহি যায় 1 এই 1 টো হৈ যায় আমাৰ ক্যাৰি ওকে এই কোৱেশ্চনটো খুদা হয় এক্সামত ওকে এতিয়া আমি এটা এক্সাম্পল চাম ওকে বাইনাৰী নাম্বাৰ সিস্টেমত আমি কেনেকে এডিশন কৰিম ওকে সাপোজ আমাক দুটা নাম্বাৰ দিয়া আছে 1011 ওকে সাপোজ নেক্সট নাম্বাৰটো হল 1011 আমি এই দুটা নাম্বাৰ এড কৰিব লাগে ওকে ফাৰ্স্ট কি কৰিম 1 + 1 1 + 1 কিমান হৈ গল 2 2 টো পসিবল নাম্বাৰ হয় জানো নহয় কাৰণ 2 টো 0 আৰু 1 নহয় পসিবল নাম্বাৰ কি অকল 0 আৰু 1 সো 2 ৰ পৰা আমি কি কৰিম বেস টো মাইনাস কৰি দিম তো আহি যাব 0 0 টো পসিবল হয় তাত 0 লিখি লম এতিয়া আমি কেবাৰ সাবট্ৰাকশন কৰিছো 1 টাইম ওকে তো ইয়াতে এটা ক্যাৰি আহি যাব 1 ওকে এতিয়া আকৌ এড কৰিম 1 + 1 + 1 মানে 3 3 টো পসিবল হয় জানো নহয় অকল পসিবল নাম্বাৰ কি হয় 0 আৰু 1 সো 3 পৰা আমি কি কৰিম বেস টো মাইনাস কৰি দিম তো আমাৰ আহি যাব आंसर টো 1 তো ইয়াত লিখিলম 1 ওকে কেবাৰ সাবট্ৰাকশন কৰিছো 1 টাইম ওকে তো ইয়াতে এটা ক্যাৰি আহি যাব 1 এটা এড কৰি দিম 1 + 0 + 0 ওকে তো আহি যাব 1 1 টো পসিবল নাম্বাৰ হয় ওকে আকৌ এড কৰিম 1 + 1 ওকে 1 + 1 মানে 2 2 টো পসিবল নাম্বাৰ নহয় তো 2 পৰা বেস টো মাইনাস কৰি দিম তো আমাৰ আহি যাব 0 ওকে এবাৰ সাবট্ৰাক্ট কৰিছো 1 টাইম তো এটা ক্যাৰি আহি যাব এতে 1 ওকে তো 1 টো এতে আহি যাব ফাইনালি আমাৰ এডিশনৰ ৰিজাল্টটো কি হল 10110 ওকে যেটো থাকে আমাৰ বেস 2 ওকে বাইনাৰী নাম্বাৰ সিস্টেমত আমি এনেকে এডিশন কৰিম ওকে ধন্যবাদ